মই নিজ চকুৰে এতিয়াও হয় দৃশ্যটো মোৰ মনত হয় আছে, হাতীটোৱে ফটকে ঘূৰিছে, হয় ঘূৰি নেজ দাঙি আচ্ছা ই মানে উভতি দৌৰিছে। হয় হয় তো হোম মিনিষ্ট্ৰীৰ পৰা ফোন আহিলে, আপুনি গম পাই নে আপোনাক, আপুনি যে পদ্মশ্ৰী পাইছে, হয় মই কথাটো শুনিছো, কিন্তু মই মানে অসমখন বেদখল কৰি শেষ কৰা এটা অৱস্থা আহিছিলে, হয় তেতিয়া অসমৰ কিটা টাইটেল দিলে গভৰ্ণৰ অৱ আছামে এলিফেণ্ট মেন অফ এছিয়া। আচলতে ছাৰে ফৰ্মেলি মোক সেইটো দিলে, ময়ে প্ৰথম অসমত এই ট্ৰেংকুলাইজিং গান তাৰমানে দূৰৰ পৰা ইনজেকশ্যন দি বন্দুকৰ দ্বাৰা এই হাতীৰ লগতে মই মানে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিলোঁ। চ' নমস্কাৰ সকলোকে, আজি মোৰ এই ভিডিঅ'টোত বিশেষকৈ আমাৰ অসমৰ গৌৰৱ ডক্টৰ কুশল কোঁৱৰ শৰ্মা দেৱ ছাৰ ৱেলকাম জনাইছোঁ মোৰ চেনেললৈ। থেংক ইউ, থেংক ইউ। চ' ছাৰৰ পৰিচয়টো হয়তো আপোনালোকে চিনি নাপাব পাৰে, মই প্ৰথমতে ছাৰক পৰিচয় কৰাই দিব বিচাৰিছোঁ। আৰু মোৰ ভিডিঅ'লৈ আজি আপোনালোকক আগবঢ়াই দিছোঁ আমাৰ অসমৰ এজন বিখ্যাত ডক্টৰ, ভেটেনেৰি ডক্টৰ প্ৰফেচাৰ কুশল কোঁৱৰ শৰ্মা। আৰু ছাৰ নমস্কাৰ ছাৰ, আপোনাৰ পৰিচয়টো আপোনাৰ মুখৰ পৰা অকণমান আমি জানিব বিচাৰিছোঁ, যিহেতু মই চাগে ক'লে অকণমান থাকি যাব, আপোনাৰ অভিজ্ঞতা বহুত যিহেতু, গতিকে আপোনাৰ পৰিচয়টো মই আপোনাৰ পৰা। মই মোৰ জন্ম হৈছিলে নলবাৰী জিলাৰ বৰমা নামৰ ঠাইত, হয়, আৰু তাতেই পঢ়া শুনা কৰাৰ পাছত কটন কলেজত হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ, তেতিয়া প্ৰি ইউনিভাৰ্চিটি আছিলে। তাৰপাছত মই ভেটেনেৰি কলেজত পঢ়ি বেচেলৰ অফ ভেটেনেৰি ছায়েন্স কমপ্লিট কৰিলোঁ 83ত, তাৰপাছত 87ত মাষ্টাৰ ডিগ্ৰী কৰিলোঁ ভেটেনেৰি চাৰ্জাৰী এণ্ড ৰেডিঅ'লজি। তাৰপাছত লগে লগে 86তে মই ভেটেনেৰি কলেজত খানাপাৰাত জইন কৰিলোঁ এজ এছিষ্টেণ্ট প্ৰফেচাৰ, আৰু তাতে আছোঁ তেতিয়া প্ৰায়। তাৰপাছত ধৰক মাজতে PhD কৰিলোঁ ইন ছাৰ্ভিচ কেণ্ডিডেট হিচাপে, আৰু এই PhD কৰি থাকোঁতে মানে এটা জীৱনত এটা পৰিৱৰ্তন মোৰ আহিলে। কেনেকৈ, মই হাতীত এনাস্থেছিয়াৰ ওপৰত মই টপিক ললোঁ PhD, আৰু এজ পাৰ মেণ্ডেট অফ দ্য ৰিচাৰ্চ মই 18টা হাতীত তাৰমানে এনাস্থেছিয়া কৰিব লাগে, 3টা বেলেগ বেলেগ গ্ৰুপ। হয়, কিন্তু মই ইমান অভাৰৱেলমিং ৰেছপন্স পালোঁ, হয়, মোৰ 54 হাতীত মই মানে এক্সপেৰিমেণ্ট কৰিবলৈ পালোঁ। চ' যিটো যি এনাস্থেটিক কম্বিনেশ্যনত মই কাম কৰিলোঁ, কালক্ৰমত সেই এনাস্থেটিক কম্বিনেশ্যনটো বিৰাট পপুলাৰ হ'ল, আৰু সেই সেই সময়ৰ পৰা মই আৰু পিছলৈ ঘূৰি চাব লগা নহ'ল, এই হাতীৰ লগতে মই মানে ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিলোঁ। 1996 ডিচেম্বৰত অনাৰেবল সুপ্ৰিম কোৰ্টে মানে উত্তৰ পূৰ্বাঞ্চলত কমাৰ্চিয়েল লগিং যিটো মানে সেই বস্তুটো বেন কৰি দিলে, কাৰণ অতিমাত্ৰা লগিং কৰাৰ কাৰণে আমাৰ ফৰেষ্ট কাভাৰটো নোহোৱা হৈ গৈ আছিলে। চ' কোনোবাই PIL দিছিল নে হেৰি এপেক্স কোৰ্টখনে চুৱ মতো নিজেই কেচ লৈছিল মই তেতিয়া ইমান নাজানো, কিন্তু বেন কৰিছিলে যে লগিং বেন। আৰু সেই সময়ত অসমত প্ৰায় 2200 হাতী আছিল, ঘৰচীয়া হাতী, তাৰে অধিকাংশই তাৰমানে লগিঙত এংগেজ হৈছিল। তো যেতিয়া হঠাৎ লগিংটো বন্ধ কৰি দিয়া হ'ল, এই হাতীবিলাক তাৰমানে কাম নোহোৱা হ'ল, আৰু বিশেষকৈ যিবিলাক মতা হাতী ডাঙৰ ডাঙৰ, সেই যেতিয়া সিহঁতৰ কাম নোহোৱা হ'ল, আমাৰ হাতীৰ মালিকবিলাকে বা হাতীৰ মাউতবিলাকে তেওঁলোকে হাতী মেনেজ কৰিব নাজানে, আউটছাইড লগিং, তেওঁলোকে সদায় লগিং কৰে। লগিং কৰিলে কি হয়, বহুত ষ্ট্ৰেছফুল কাম, হাতীৰ শক্তিটো বাৰ্ণ হৈ থাকে। যেতিয়া লগিংটো বন্ধ হৈ গ'ল, হাতীবিলাক নিষ্কৰ্মা হ'ল, হৈ এই ভাটি খোলা বুলি এটা আমি আমাৰ গাঁৱৰ মানুহবিলাকেও জানে সেই কথাটো, হাতী তাৰমানে মাষ্ট বুলি কয় ইংলিছত, সেইটো হৈ তাৰমানে আচলতে যিটো টেষ্টোষ্টেৰন হৰমোন সেইটো বাঢ়ি যায় বহি থকাৰ কাৰণে বাঢ়ি গৈ পেলাই সিহঁতে উন্মত্ত হয়, আৰু মানে প্ৰথম নিজৰ মাউতটোকে মাৰে বা যিয়ে চুবলৈ যায় হেণ্ডেল কৰিবলৈ যায় তাকে মাৰে। আৰু সেই জাষ্ট মোৰ PhDৰ পাছত সেই ঘটনাটো। তো ইতিমধ্যে মই এনাস্থেছিক ড্ৰাগ মই ৰিচাৰ্চ কৰি উলিয়ালোঁ কি কম্বিনেশ্যনত হাতী অচেতন কৰিব পাৰি। তো মই মানে সেইটো ব্যৱহাৰ কৰিবলৈ সুযোগ পালোঁ প্ৰেক্টিকেলি, আৰু ময়ে প্ৰথম অসমত এই ট্ৰেংকুলাইজিং গান তাৰমানে দূৰৰ পৰা ইনজেকশ্যন দি বন্দুকৰ দ্বাৰা ডাক মানে ঔষধ প্ৰয়োগ কৰিব পৰা এই বস্তুটো মই তেতিয়া হেৰি কৰিলোঁ, উলিয়ালোঁ, ব্যৱহাৰ কৰি পেলাই ছাকচেছফুল হ'লোঁ, হৈ চলি থাকিলে।
তো তেতিয়ার পৰা মই আৰু পিছলে ঘূৰি চাব লগা হোৱা নাই। তো ধৰক আজি বহুত বছৰ হল মই 143টা এনেকুৱা মানুহ মৰা বলিয়া হাতী মই বধ কৰিলো আৰু শতাধিক বনৰীয়া হাতীও মই বিভিন্ন কাৰণত ৰেডিঅ' কলাৰ কৰাৰ কাৰণে বা ট্ৰেন্সলোকেট কৰাৰ কাৰণে মানুহ মাৰি ক'ৰবাত যদি হাতীয়ে বিশেষ অন্যায় কৰিছে তাক হয়তো ধৰি পেলাই বেলেগ হাবিত এৰি দিছো, এনেকুৱা ধৰণৰ কাম। আৰু বহুত হাতী জংগলত পাওঁ জখম হৈ থাকে, কেতিয়াবা ধনুকাৰ বা কেতিয়াবা বল্লম বা স্পিয়াৰ বডিত সোমাই থাকে, কেতিয়াবা ফ্ৰেকচাৰ হয়। তো এইবিলাক চিকিৎসাৰ কাৰণেও কৰিব লগা হয়। তো এনেকে কাম চলি আছে এতিয়াও। আৰু এটা বিশেষ পাছত এই বস্তুটো আহিলে ধৰক 2005 চনৰ পৰা, কাৰণ সেই সময়ত আমাৰ মানাস নেশ্যনেল পাৰ্কখনত তাৰমানে এটাও গড় নোহোৱা হৈছিলে, ডিষ্টাৰ্বেঞ্চৰ সময়ত গোটেইখিনি গড় মাৰি পেলাইছিলে আৰু গড় নোহোৱা কাৰণে চৰকাৰৰো অৱহেলা হৈছিল। তো মানাসখন বেদখল কৰি শেষ কৰা এটা অৱস্থা আহিছিলে। তেতিয়া অসমৰ কিছুমান সচেতন লোক আৰু এন জি অ' আমি চবে লগ হৈ আমি এটা সিদ্ধান্ত কৰিলোঁ যে মানাসখন যদি বচাব লাগে আমি গড় আনিব লাগে বুলিলে। তো গড় অনা ট্ৰেন্সলোকেশ্যন মেথডটো মই অলপ ফাইন টিউন কৰি আহিলোঁ বাহিৰৰ পৰা। আহি তাৰ পাছত আমি প্ৰপ'জেল দিলোঁ আৰু ষ্টাৰ্ট কৰিলোঁ 2008 চনৰ পৰা ৱাইল্ড টু ৱাইল্ড ট্ৰেন্সলোকেশ্যন। প্ৰথম আমি পবিতৰৰ পৰা আনিছিলোঁ, তাৰপাছত আমি কাজিৰঙাৰ পৰা আনিলোঁ। তো এনেধৰণে ধৰক একেবাৰে জিৰ' ষ্টেটাছ আছিলে মানাসত। আৰু কিছু হাতী ৰাইনো অৱশ্যে আমাৰ ৰেস্কিউ চেণ্টাৰ যিটো আছে কাজিৰঙাত, চি ডব্লিউ আৰ চি, তাৰ পৰাও সেই মানে ৰেস্কিউ কৰা এনেকুৱা অনা হৈছিলে। তো এতিয়া আজিৰ তাৰিখত 54 গড় আছে। জীৱনত এইটো এটা মোৰ ডাঙৰ সফলতা বুলি ভাবিম, কাৰণ অকল গড় যে ৰিইন্ট্ৰডিউচ কৰিলোঁ আমি সেইটো নহয়, আমি মানাসখনক বচালোঁ। কাৰণ এতিয়া গড় আহি যোৱাৰ লগে লগে অসম চৰকাৰ এটা বিশেষ বান্ধনত আহি যায়, তেওঁলোকে প্ৰটেকশ্যন দিবই লাগিব। কাৰণ গড় যদি চোৰাং চিকাৰী এনেকে মাৰি পেলায় আৰু অসমৰ ৰাইজ একদম খং হৈ যায়, মানে খঙাল হৈ যায়। গতিকে চৰকাৰৰো বাধ্যবাধকতা আহিলে আৰু যিয়ে নহওক সকলোৰে এটা সৎবুদ্ধিত আজি মানাসখন ৰিভাইভ হ'ল। তো এনেকুৱা ধৰণৰ কিছুমান কাম কৰিবলৈ সুযোগ পালো। সেই মোৰ পি এইচ ডি ৰিচাৰ্চ যিটো আছিলে তাৰে পৰা মানে হেৰি কৰি তো এতিয়াও চলি আছে তেনেকুৱা। তো ছাৰ ইমানখিনি কৰাৰ পিছত ছাৰে অসম চৰকাৰ ফালৰ পৰা, ভাৰত চৰকাৰে আমাৰ ছাৰক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু এইটো মানে সৰু সুৰা সম্বৰ্ধনা নহয়, আমাৰ পদ্মশ্ৰী ছাৰ সন্মান লাভ কৰিছে। পদ্মশ্ৰীৰ কাহিনীটো অলপ ইণ্টাৰেষ্টিং, কাৰণ মোৰ আগত ভাৰতবৰ্ষত কোনো ভেটেনাৰী ডক্টৰ পশু চিকিৎসকে পদ্মশ্ৰী পোৱা নাছিল। তো মই প্ৰথম চ' মোৰ কাৰণে এইটো এটা আচৰিত ধৰণৰ খবৰ আছিল। মই যিদিনাখন খবৰ পাইছিলো মই কিবা হেৰি গাহৰিৰ অপাৰেশ্যন কৰি আছিলো ফাৰ্মত, তো হোম মিনিষ্ট্ৰীৰ পৰা ফোন আহিলে আপুনি গম পাই নে আপোনাক আপুনি যি পদ্মশ্ৰী পাইছে। মই কথাটো শুনিছো কিন্তু মই মানে অনুভৱ মই বুজিব পোৱা নাই একচুৱেলি কিনো কৈছে তেওঁ। বুজি পালো যে পদ্মশ্ৰী, আচ্ছা আমাৰ ভেটেনেৰিয়ান কোনো পোৱা নাই, মই সেনে কল্পনাও কৰা নাই কেতিয়াও যে মই পদ্মশ্ৰী পাম। আৰু দ্বিতীয় কথা, মই তেনেকুৱা পলিটিকেলি কানেক্টেড নহয়, গতিকে মই জানো এইবিলাক এৱাৰ্ড চেৱাৰ্ড আগতে পলিটিকেলি কানেক্টেড মানুহবিলাকে পায়, গতিকে আমাৰ নিচিনা কাম কৰা মানুহে সেইবিলাক আমি আশাও নকৰোঁ। মই একো আশা কৰা নাছিলো এৱাৰ্ড ৰিৱাৰ্ড, কিন্তু ছাডেনলি এইটো আহিলে আৰু শুনি আৰু বেছি ভাল লাগিলে। পাছত শুনিছো মই গম পাইছো মানে মোক ছিলেকশ্যন কৰিছিলে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই। সেইটো মোৰ আৰু ডাঙৰ এটা ৰিকগনিশ্যন যে মোৰ কাম কাজ প্ৰধানমন্ত্ৰীয়েও লক্ষ্য কৰিছে, ফলো কৰি আছে। কাৰণ মই নিজেও ছচিয়েল মিডিয়াত বৰ বেছি নাথাকো, আমি অল্ড ফেশ্যন মানুহ, পুৰণা দিনত ফোনটো ধৰো বা হোৱাটছআপটো কৰো মেক্সিমাম ইমানে। তো ফেচবুকতো মোৰ আছে বোলে মোৰ ছোৱালীয়ে কৰি থৈছে, মই নিজে মোৰ পাছৱৰ্ডো নাই মই নাজানো। গতিকে মই এইবিলাক নিজকে ছচিয়েল মিডিয়াতো মই বেছি এক্সপ্ৰেছ নকৰোঁ, সময়ো নাথাকে ইমান ব্যস্ততাৰ মাজত। কাৰণ ধৰক মই যিবিলাক ৱাইল্ড লাইফৰ এক্টিভিটি কৰোঁ মই সাধাৰণতে উইকেণ্ড বিলাকত কুকুৰ শনি দেও মই এইবিলাক বেছিভাগ কৰোঁ, আৰু বাকী উইকডেজতো চাকৰিৰ কাৰণে কাম কৰিব লাগে, ল'ৰা ছোৱালীক পঢ়াব লাগে,
ডিপাৰ্টমেণ্টত অপাৰেশ্যন এইবিলাক থাকে হয় আৰু মই হেড অফ দ্য ডিপাৰ্টমেণ্ট হৈ আছো 2012 চনৰ জানুৱাৰীৰ পৰা হয় গতিকে এডমিনিষ্ট্ৰেটিভ কামো বহুত থাকে মিটিং চিটিং হৈয়ে থাকে আৰু মই ধৰক ভাৰতবৰ্ষৰ কেইবাখনো ইম্পৰ্টেণ্ট কমিটিৰো মই মেম্বাৰ প্ৰজেক্ট এলিফেণ্ট ষ্টিয়াৰিং কমিটিৰ মেম্বাৰ হয় তেনেকৈ চেণ্ট্ৰেল জু অথৰিটিৰো মই মেম্বাৰ আছিলোঁ তাৰপাছত অসমৰ ষ্টেট ৱাইল্ড লাইফ এডভাইচৰি বৰ্ডৰ মেম্বাৰ মই থাৰ্ড টাৰ্ম এইটোত মই আছোঁ তেনেকৈ মেঘালয়ৰ ষ্টেট ৱাইল্ড লাইফ বৰ্ডৰ মই মেম্বাৰ ত্ৰিপুৰা ষ্টেট ৱাইল্ড লাইফ বৰ্ডৰ মেম্বাৰ গতিকে এইবিলাক ধৰক অ'ত ত'ত এনেকুৱা মিটিং বা এইবিলাক হৈয়ে থাকে আৰু সেইবিলাক এটেণ্ড কৰাটো দৰকাৰ চ' সময় কম থাকে গতিকে তাৰ মাজতো ধৌতে খৰ মাৰি আৰু মই অলপমান লিখা মেলাও কৰিছিলো এই যে এডভেঞ্চাৰ ষ্টৰিবিলাক বলিয়া হাতী ধৰা বহুত এডভেঞ্চাৰ হয় বহুত বিপদজনক পৰিস্থিতি মানে ফেচ কৰিবলৈ সন্মুখীন হ'ব লগা হয় গতিকে তাৰ যিটো ৰোমাঞ্চ সেইটো মানুহৰ লগত শ্বেয়াৰ কৰি ভাল লাগে কাৰণ সেই জংগলৰ ভিতৰত কি হৈছিল কেনেকে বাচি আহিলো কেনেকে ছাকচেছফুল হলো কিমানখিনি নিজৰ শক্তি কিমানখিনি ভগৱানৰ কৃপা এই কথাবিলাক মানুহৰ লগত শ্বেয়াৰ কৰিবলৈ মন যায় তো তেনেকুৱা কিতাপো লিখিছো মই এখন বলিয়া হাতীকো বলাব পাৰো মই বুলি অসমীয়াত আৰু ইংলিছতো মই বহুত লিখিছো মেগাজিনবিলাকতো দি থাকো এতিয়া অলপ কমিছে বেছি প্ৰেছাৰ হৈছে আজিকালি লিখিব পৰা নাই কিন্তু আৰু ধৰক চাকৰি অৱসৰ সময় আহি আছে আমাৰ 65 বছৰত অৱসৰ হয় তো অহা বছৰ মোৰ অৱসৰ হ'ব তাৰ পাছত অলপ ৰাইজৰ লগত আৰু এইবিলাক কাম বেছি কৰিম লিখা মেলা বা এডুকেশ্যন তো আপোনাক অসমৰ এলিফেণ্ট ডক্টৰ অফ এছিয়া বুলি জনা যায় তো তাৰ বিষয়ে অকণমান আমাক হয় এইটো এটা মানে মহাত্মা গান্ধী ইউনিভাৰ্চিটি বুলি এখন ইউনিভাৰ্চিটি আছে মেঘালয়ত তো তেখেতসকলৰ কনভকেশ্যনত এবাৰ মোক মাতিলে চিফ গেষ্ট কৰি তাতে আমাৰ গভৰ্ণৰ তেতিয়া প্ৰফেচাৰ জগদীশ মুখী ছাৰ আহিছিলে তো তেখেতে মই নাজানো তেখেতসকলৰ হেৰি মোৰ বায়'ডাটাখিনি তেওঁলোকে আগতে লৈছিলে তাৰপাছত মোক এখন হেৰি দিলে এটা টাইটেল দিলে গভৰ্ণৰ অৱ আছামে এলিফেণ্ট মেন অফ এছিয়া আচলতে ছাৰে ফৰ্মেলি মোক সেইটো দিলে কিন্তু তাৰ আগৰে পৰাই কাৰণ এছিয়ান এলিফেণ্ট যিটো আমি কওঁ এলিফাছ মেক্সিমাছ তাৰ হাইয়েষ্ট পপুলেশ্যন তাৰমানে 2/3 পপুলেশ্যন ভাৰতবৰ্ষতে আছে আৰু ধৰক এতিয়া মই ইমান বছৰৰ পৰা কাম কৰি আছো কামৰ কোৱালিটিও নিশ্চয় আছে গতিকে চাৰিওফালে ধৰক এছিয়াৰ বিভিন্ন দেশত য'ত মানে হাতী আছে তাক প্ৰায়বিলাক দেশতে মোক মাতে এতিয়া অহা মাহতো থাইলেণ্ডত এখন তেওঁলোকৰ নেশ্যনেল এলিফেণ্ট চিম্পচিয়াম আছে তাতে মোক এটা টপিক দি মানে ইনভাইট কৰিছে দি কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়ান এলিফেণ্ট চ' মই যদিও ভেটেনেৰিয়ান সেইবিলাক টপিকো মোক তেওঁলোকে দিয়ে বা কাৰণ কিয় এই অভিজ্ঞতাৰ পৰা এইবিলাক বহুখিনি কথা মই আয়ত্ত কৰিছো বা গম পাই থাকো গতিকে তো এটা এছিয়াত তাৰমানে হাতীৰ বিশেষজ্ঞ বুলি বা হাতীৰ চিকিৎসক বুলি এটা নাম লাহে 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 মোৰ হৈছে প্ৰচাৰ হৈছিলে গতিকে যেতিয়া এটা ফৰ্মেলি সেই টাইটেলটো দিলে এলিফেণ্ট মেন অফ এছিয়া ভাল লাগে আৰু ধৰক এটা মানে বিয়ণ্ড দি বাউণ্ডেৰী বস্তুটো যায় আৰু আমি তেনেকে কামো কৰিছো ধৰক US ফিছ এণ্ড ৱাইল্ড লাইফ চাৰ্ভিছৰ এটা প্ৰজেক্ট কৰিছিলো আমেৰিকাৰ নৰ্থ কেৰলিনা ইউনিভাৰ্চিটিৰ লগত লগ লাগি সেইটোত তাৰমানে ভূটান US আৰু আমি অসম মানে ইণ্ডিয়াৰ আমি আমি তিনিটা গ্ৰুপ লগ হৈ ওদালগুৰি জিলাত আমি যিটো ভাৰত ভূটান সীমান্ত মানে এলিফেণ্টছ অন দ্য লাইন নাম দিছিলো আমি প্ৰগ্ৰেমটোত বেচিকেলি আমাৰ কাম আছিলে হেবিটেট ৰেষ্টৰেশ্যন আৰু যিখিনি কমিউনিটি কমিউনিটিৰ লগত কাম কৰা যে হাতীৰ লগত কেনেকে সহাৱস্থান কৰিব পাৰি তাৰে 3 বছৰৰ ভাল প্ৰজেক্ট আছিলে সেইটো তো তেনেকে ইণ্টাৰনেশ্যনেল ধৰক কামো কৰিছো আৰু অসমতো যিবিলাক আমাৰ NGO আছে WWF বা ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়া আৰণ্য নেচাৰ ক্লাব আৰু আৰু বিভিন্ন আছে তেনেকে কাজিৰঙা ৱাইল্ড লাইফ ছচাইটি নেচাৰ্ছ বেকন এই যিমান NGO ধৰক ৱেল মিনিং NGO আছে কাৰণ মই NGOৰ কোনো মেম্বাৰ নহয় মই হ'ব নোৱাৰো যিহেতু মই চাকৰিয়াল কিন্তু যোন যি NGOই কিবা এটা কাম লয় আৰু তাত ভেটেনাৰী কম্পনেণ্ট থাকে বা পাব্লিকক কিবা এনেকুৱা তেওঁলোকে মোক মানে মাতে বা মাতিলেও মই মানে
দহুবন কাতে কৰি থৈ মই আহোঁ, কাৰণ সেইটোৰ দ্বাৰাই আচলতে আমি ৰাইজক ওচৰলৈ যাব পাৰোঁ আৰু ৰাইজক এডুকেট কৰাটো বহুত দৰকাৰ, কাৰণ হস্তি মানুহৰ সংঘাত বিৰাট ডাঙৰ এটা ইছ্যু আৰু এইটো ক্ৰমান্বয়ে জটিল হৈ গৈ আছে। গতিকে কি কি কৰিব পাৰি এই সংক্ৰান্তত সেইবিলাক চিন্তা চৰ্চা হৈয়ে থাকে, কিন্তু ৰাইজৰ ফালৰ পৰা যদি অলপ সজাগ কৰিব পাৰোঁ বহুখিনি সমাধান আমি তাতেও কৰিব পাৰোঁ, সেইকাৰণে কাম কৰি আছো। আপুনি নিউজ এটা চাইছিলে নেকি ৰিচেণ্টলি, যেনেকে বানপানী আমাৰ অসমত হৈ গৈছে, তেতিয়া বনৰীয়া হাতী আপোনাৰ মানে মানুহ বাসস্থানলৈ ওলাই আহিছে, অকণমানি শিশু এটাক এটেক কৰিছিলে, মানে ভৰিৰে অকমান মুচৰিছিলে, আপুনি চাইছিলে চাগে? মই সেই ভিডিঅ'টো দেখা নাই, মই আপোনাক ক'লে মই বেছি চাবলৈ মই সময়ো নাপাওঁ। বা তো হাতীয়ে একচুৱেলি মানুহক এটেক কৰিব বা তেনেকুৱা ধৰণৰ আক্ৰমণ কৰাৰ মানে লক্ষ্যটো তেওঁলোকৰ নাথাকে চাগে, কিয় কৰে তেনেকে আপোনাৰ? এটা বস্তু হ'ল ফ্লাইট অৰ ফাইট, বনৰীয়া জীৱ জন্তুৱে সদায় এই ফ্লাইট বুলি যে কওঁ, তেওঁলোকে মানুহ দেখিলে তেওঁলোকে আঁতৰি যাব বিচাৰে আৰু তেওঁলোকে মানুহ ওচৰত অহাটো ভাল নাপায়। কিন্তু যদি এক্সিডেণ্টেলি বা ইণ্টেনশ্যনেলি কোনোবা মানুহ হাতীৰ একেবাৰে ওচৰত আহি পৰে তেতিয়া সিহঁতে খেদা মাৰে, তেতিয়া ধৰক সেইটো ফ্লাইটটো ফ্লাইটটো গ'ল, এতিয়া ফাইট ফাইট সিহঁতে ফাইট কৰিব খোজে, যে ভয় কৰে যে আমাক কিবা অন্যায় কৰিব নেকি। চব হাতীয়ে নাজানে নিজৰ শক্তি কিমান, গতিকে সেই তেনেকুৱা ধৰণৰ কথা আছে। হাতী বুলি নহয় যিকোনো এটা বনৰীয়া জন্তু, ইভেন বনৰীয়া বনৰীয়া ঘৰচীয়া, আপুনি দমৰা গৰু এটাৰ আগত যাব খুন্দা মাৰিব বা লাত মাৰিব, এতিয়া গৰু এটা লাত মাৰিলে হয়তো এডাল ভৰি ভাঙিব পাৰে, কিন্তু হাতী এটা লাত মাৰিলে মানুহ মৰিয়ে যায়। কিন্তু হাতীৰ মই নিজে অভিজ্ঞতা, নিজ চকুৰে দেখা অভিজ্ঞতা মই কওঁ। এবাৰ উমৰাংচুত এটা হাতী বলিয়া হৈছিলে, মাষ্ট হৈছিল, বাবুলাল বুলি হাতীটো নগাঁৱৰ অউনাৰ আছিলে, তো মানে ভয়ংকৰ হাতীটোৱে বহু অন্যায় কৰিছে, মানুহ দুনুও মাৰিছে দুই এটা। তো মই যেতিয়া যিদিনা গৈ পাইছো, মই গৈ পাওঁতে ৰাতি হ'ল আৰু উমৰাংচুৰ যিটো ডেম ছাইট আছে তাতে মই মুখামুখি হলো তাৰ, আৰু মই জানো সি আছে, আহি আছে, গতিকে মই ট্ৰেংকুইলাইজিং গান চান ৰেডি কৰি লৈছিলো। সি হাতীটো আহোঁতে মই মানে ৰাস্তাত নামি দিলো, ৰাতি আছিলে, কিন্তু কি কাৰণত নাজানো হাতীটো বাওঁফালৰ মানে সোঁফালৰ টিলাটো উঠি গ'ল, সি যেতিয়া টিলাটো উঠি গ'ল মই উঠি গ'লো বেলেগ এটা ৰাস্তাৰে। উঠি গৈ দেখিছো যে মানে তাতে সেই কনষ্ট্ৰাকশ্যন ডিপাৰ্টমেণ্টৰ সিহঁতৰ বিভিন্ন কিবা কিবি ইনষ্ট্ৰুমেণ্ট আছে আৰু লেবাৰবিলাকৰ বেৰেকবিলাকো আছে। মই যেতিয়া গান শ্বুট কৰিব খুজিছো তাৰে মানুহখিনিয়ে মোক মানা কৰিছে, ছাৰ ইয়াত নকৰিব, ইয়াত নকৰিব, ই গুলি খালে আৰু আমাক অন্যায় কৰিব পাৰে, গতিকে মই নোৱাৰিলো, মই ফ'ল' কৰিলো তাক। সি আগুৱাই গৈ আছে, গৈ এঠাইত তাৰমানে এটা কি হৈছিলে কাহিনীটো, কোনোবা এটা মানুহে মদ চদ খাই, সি তাৰ ঘৈণীয়েক আৰু বাচ্চা এটা আছে, সি মানে অসভ্যামী কৰি আছে, মাৰপিট কৰিছে, চিঞৰ বাখৰ কৰিছে, এটা বলিয়া হাতী আহিছে বুলি সকলোৱে গম পাইছে, মানুহবিলাক পলাইছে, সি গম নাপায় মদৰ নিচাত, সি চিঞৰ বাখৰ কৰি আছে, ঘৈণীয়েকক মাৰপিট, হঠাৎ হাতীটোৱে মানে সেইটোৰ কাৰণে প্ৰভোক এটা হৈ গ'ল, আকৰ্ষিত হৈ গ'ল, গৈ পেলাই সেই ঘৰটোৰ এই বাৰাণ্ডাখন টানি বগৰাই দিলে, এই মেক্সিফ্ট হেৰি ষ্ট্ৰাকচাৰ, যে বাৰাণ্ডাখন টানি পেলাই দিলে বাৰাণ্ডাৰ লগতে তৰ্জাৰ বেৰা সন্মুখৰ সেইখনো পৰি গ'ল। মই চাই আছো, মই কৰিব পৰাৰ কাৰণে পিছে পিছে মই ফ'ল' কৰি আছো, হাতীটোৱে মানে যেতিয়া হাতীটোৱে সেনেকৈ খুলি দিলে, এই মদাহীটোৱে মানে হঠাৎ সন্মুখত হাতীটো দেখি সি খিৰিকিৰে জাপ মাৰি সি বীৰপুৰুষ পলাই গ'ল, তাতে হাতীটোৰ সন্মুখত এই বাচ্ছাটো, সি মানে একেবাৰে সন্মুখ হাৰ্ডলি 8-10 ফুট দূৰত সেই মস্ত বলীয়া হাতীটো, তাতে শিশুটো সৰু বাচ্ছা, সি হাতীটো হঠাৎ দেখি পেলাই সি ভয় খাই একদম খুব জোৰে চিঞৰি দিলে, আৰু মইতো ভাবিলো এতিয়া বাচ্ছাটো মাৰিব হাতীটোৱে, আৰু মই যদি শ্বুট কৰোঁ তাতে মোৰতো ঔষধ, হাতীটোতো গুলিয়াই নামাৰো মই, ঔষধে হাতীটোক অচেতন কৰালৈতো বহুত সময় লাগিব, তেতিয়ালৈকে প্ৰটেকশ্যন নহয়। কিন্তু এই শিশুটোৱে চিঞৰ মাৰি কান্দি দিয়াৰ লগে লগে মই নিজ চকুৰে, এতিয়া হয় দৃশ্যটো মোৰ মনত আছে, হাতীটোৱে ফাটকে ঘূৰিছে, ঘূৰি নেজ দাঙি সি মানে উভতি দৌৰিছে, তো সেই দৃশ্যটো মোৰ এতিয়াও মনত আছে, মাৰিব খোজা হলে সি সেই বাচ্ছাটো আৰু তাৰ মাকজনী একেলগে মাৰি পেলাব পাৰে, কিন্তু সি গুচি গ'ল। তেতিয়া মানে অজ্ঞান হলেও বলিয়া হলেও অৱস্থাটো সিহঁতৰ জ্ঞান থাকে,
হাতী জ্ঞানী জীৱ। হয় কিন্তু আজি ধৰক অসমত বিশেষকে বা গোটেই ভাৰতবৰ্ষতে আমি এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিছো যে হাতীৰ কাৰণে স্থানে নোহোৱা হৈছে। হয় আজি ভাৰতবৰ্ষত 27,600 বনৰীয়া হাতী আছে। এই 27,600 বনৰীয়া হাতী থাকিবৰ কাৰণে যিমানখিনি হাবি বননি থাকিব লাগে বা এই বননিবিলাকৰ মাজত কানেক্টিভিটি থাকিব লাগে, যিটো আমি কৰিডৰ বুলি কওঁ, সেইবিলাক নোহোৱা হ'ল। হয় নোহোৱা হোৱাৰ কাৰণে তাৰমানে হাতীয়ে আচলতে হাতী মানুহৰ মাজত আহিছে, মানে মানুহে হাতীৰ মাজত গৈছে। হয় যিবিলাক ঠাইত আপুনি বেছিভাগ ডিষ্টাৰ্বেঞ্চ হয়, কনফ্লিক্ট হয়, মানুহ মৰে, সেইবিলাক চব হেৰি জংগল আছিলে। 10 বছৰ আগতে সেইবিলাক হাবি আছিলে, এতিয়া মানুহে মানুহে সেইবিলাক দখল কৰি ল'লে, বেদখল কৰি ল'লে, গতিকে কনফ্লিক্টটো হৈছে, মানুহে ব্লেমটো হাতীকেই দিয়ে। হয় কিন্তু আচলতে অলপমান যদি উভতি যায় তেতিয়াহ'লে দেখিব যে সেইবিলাক ঠাই হাতীৰ বাসস্থান আছিলে। এতিয়া সমস্যা হ'ল, ধৰক ৰিচেণ্টলি জাগিৰোডৰ ট্ৰেইন হিট কেছটো, এতিয়া চাওক, মই অলপ আগতে দেখিলো এখন চিঠি লিখিছে আমাৰ মন্ত্ৰী পীযুষ হাজৰিকাই বন মন্ত্ৰীলৈ যে এইটো ওপৰত অলপমান ষ্টাডি হ'ব লাগে, ৰেলৱে কিবা ষ্ট্ৰিকচাৰ দিব লাগে, কাৰণ জাগিৰোডটো সেই পৰ্চনটো হাতীৰ কৰিডৰ নহয়, বা কিন্তু তাতো হাতী আহিছে বা তাতো কেজুৱেলিটি, 2nd কেছ, 2 নম্বৰ কেছ এইটো। গতিকে তেওঁ লিখিছে, চ' এইটো সেইটোৱে যে যিবিলাক নেচাৰেল নেচাৰেল হেবিটেট ক'ত আছিল, ওচৰতে আমচাং আছিল। এতিয়া আমচাংখন ভয়ংকৰ বেদখল হ'ল। মোৰ কলেজ খানাপাৰা ভেটেনেৰি কলেজৰ পিছফালে এখন আমচাং ৱাইল্ড লাইফ চেংচুৱাৰী, য'ত 70টাতকে বেছি হাতী আছিলে। সেই হাতীখিনি এতিয়া লেণ্ড লক হৈ গ'ল, সিহঁতে কোনোফালে ওলাই যাব গতিকে আৰু খাবলৈ বা হেৰি কৰিবলৈতো সিহঁতে যাবই লাগিব। গতিকে সেই ইফালে সিফালে ওলাই গ'লে সেইটো হয়তো হাতীৰ বিচৰণ যিবিলাক স্থলী আছিলে, হাতী আমি কওঁ মেগা হাৰ্বিভৰ, সিহঁতক বহুত প্ৰায় 250 কিলো ঘাঁহ ডেইলি লাগে, আৰু সেইকাৰণে পানীও তেনেকৈ 250 লিটাৰ 200 লিটাৰ পানী সিহঁতক খাবলৈ লাগে। গতিকে সিহঁতে ইফালে সিফালে যায়, যাওঁতে এইবিলাক ৰেল লাইন পৰে, ক'ৰবাত হাইৱে, যিটো আমাৰ উজনিলৈ অহা যিটো হাইৱে গুৱাহাটীৰ পৰা সোণাপুৰ নাপাওঁতে, সেইখিনি মানে পাহাৰখন জোৰাবাদ পাহাৰখন নামি তাতে এটা লেণ্ড ছেপাৰেটৰ এটা আছে, যিটো হাতী পোৱালিবিলাকে পাৰ হ'ব নোৱাৰে। সেইকাৰণে আমচাঙৰ হাতীখিনি এতিয়া চকৰদৰ ফালে বা মেঘালয়ৰ ফালে যাব নোৱাৰা হ'ল, লেণ্ড লক হৈ গ'ল ইফালে। এনেকুৱা ধৰণৰ ইছ্যু, বহু সমস্যা আমি নিজে সৃষ্টি কৰিছো। নুমলীগড় ৰিফাইনেৰী, নুমলীগড় ৰিফাইনেৰীটো এনভাইৰনমেণ্টেল ইম্পেক্ট এছেচমেণ্ট যি মানুহে দিছিলে, তেওঁলোকে ইম্পেক্ট এছেচমেণ্টৰ কাৰণে দেহৰাদুনৰ পৰা এক্সপাৰ্ট আনে, ৱাইল্ড লাইফ ইনষ্টিটিউট, তেওঁলোকে আমাৰ লোকেল কি জানিব, তেওঁলোকে দেহৰাদুনৰ পৰা আহি কৈ গ'ল যে এইটো জেগাটো ইয়াতে কৰিব পাৰে ৰিফাইনেৰী বুলি ক'লে, হুৱেৰ এজ আমাৰ গোলাঘাট অঞ্চলৰ মৰঙি অঞ্চলৰ যিকোনো পুৰণা মানুহক সুধিলে ক'ব যে সেই অঞ্চলটো হাতীৰ কাৰণে বা বনৰীয়া জীৱ জন্তুৰ কাৰণে কিমান ইম্পৰ্টেণ্ট আছিলে। মই এখন উপন্যাস পঢ়িছিলো, শুকুলা হাতীৰ খোজ বুলি, প্ৰভাত গোস্বামী নামৰ এজন উপন্যাসিকে লিখিছিলে, তাত আছে কাহিনী যে তাত প্ৰকাণ্ড প্ৰকাণ্ড কিছুমান গছ আছিলে, এটা পাৰ্টিকুলাৰ এৰিয়া আছে, সেইটো এটা কনভাৰ্জিং পইণ্ট, হাতী কাৰ্বি আংলঙৰ পৰা আহে, কাজিৰঙাৰ পৰা আহে, ইফালৰ পৰা সিফাল, তাতে আহি বহু জেগাৰ পৰা হাতীবিলাক আহি লগ লাগে, মানে সদায় নহয়, বছৰত এবাৰ দুবাৰ লগ লাগি সিহঁতে ছচিয়েলাইজ কৰে, কি কৰে ভগৱান জানে, সিহঁতে কৰে আৰু, আৰু তাৰ পাছত 2-3 দিন থকাৰ পাছত আঁতৰি যায়। এই যে কনভাৰ্জিং পইণ্ট বা মিটিং পইণ্ট, সেই মিটিং পইণ্টটোৰ কি ছিগনিফিকেন্স আছে আমি নাজানো, কিন্তু মিটিং পইণ্ট হয়, হয়তো বুল এক্সচেঞ্জ হ'ব পাৰে, বুলবিলাক এক্সচেঞ্জ হয় যাতে জেনেটিক ইনব্ৰিডিং নহয়, সেইটো এটা সিহঁতে জানে হাতীয়ে। কিন্তু সেই এৰিয়াটো ৰিফাইনেৰী টাউনশ্বিপৰ এৰিয়াত তেওঁলোকে ভৰাই ল'লে, তেওঁলোকে ভৰাই ল'লে, তেওঁলোকৰ দোষ নাই, তেওঁলোকক ক্লিয়াৰেন্স দিছে, তেওঁলোকেতো নাজানে। যেতিয়া এনভাইৰনমেণ্টেল ইম্পেক্ট এছেচমেণ্ট কমিটি আহিছিলে, তেওঁলোকে লোকেল জনা শুনা মানুহৰ অপিনিয়ন ল'ব লাগিছিলে, কিন্তু দি ডেমেজ হেজ বিন ডান। এতিয়া ধৰক এইটো এটা নেভাৰ এণ্ডিং টাছল, হাতী আহে সদায়, হাতী আহিলে ৰিফাইনেৰী ইমান কোটি কোটি টকাৰ সম্পত্তি ধ্বংস কৰে বা নষ্ট কৰে, তেওঁলোকেও নিজৰ সম্পত্তি ৰক্ষা কৰিব খোজে, হাতীও তেওঁলোকক অহা যোৱা কৰাৰ কাৰণে জাগা লাগে, গা ধুবলৈ। মই সেইটো এটা কমিটি হাইকোৰ্টে বনাই দিয়া কমিটি এটা মেম্বাৰ আছিলো, তেতিয়া মই ষ্টাডি কৰি দেখিলো যে ৱালৰ ভিতৰত কিছুমান ৱাটাৰ বডি আছে, পুখুৰীৰ নিচিনা, হাতীখিনি সেই পুখুৰীলৈ আহে গা ধুবলৈ বা পানী খাবলৈ, তাত ৱাল দিছে, গতিকে সিহঁতে ৱালখন ভাঙিব খোজে, কাৰণ বাহিৰত পানী নাই। মই এটা চলিউচন দিছিলো যে এটলিষ্ট
আপোনালোকে যিখন ৰিজাৰ্ভ ফৰেষ্ট আছে তাতে কিছুমান ডাঙৰ ডাঙৰ পুখুৰী বনাই দিয়ে, কিজানি হাতীখিনি পানী চানি খাব পালে ইয়াতে থাকি যায়, ৱাল নাভাঙে, বুঝছো? কিন্তু তেনেকুৱা ধৰণৰ বহুত ইস্যু আছে আমি নিজে সৃষ্টি কৰা প্ৰব্লেমবিলাক। তো ছাৰ আমাৰ এতিয়া বৰ্তমান অসম ভেটেৰিনেৰী কলেজ বুলিতো নকয় এতিয়া, কলেজ অফ ভেটেৰিনেৰী ছায়েন্স বুলি কয়, ভেটেৰিনেৰী ছায়েন্স। আপুনি বৰ্তমান প্ৰফেচাৰ? মই প্ৰফেচাৰ হেডৰ হেৰি, মই হেড হৈ আছো চাৰ্জাৰী এণ্ড ৰেডিঅ'লজি ডিপাৰ্টমেণ্ট। হয়, তো আমি হয়তো অসমৰ বহু জনসাধাৰণে আমি ছাৰক চিনি নাপাওঁ, তো ছাৰ আমাৰ অসমৰ কিমান গৌৰৱৰ কথা ছাৰে পদ্মশ্ৰী লাভ কৰাৰ লগতে হাতী আৰু মানুহৰ লগত যি ট্ৰপিকটো আমাক কিমান ধুনীয়াকৈ বুজাই দিছে, আৰু আমাৰ বনাঞ্চলৰ লগত হাতী আৰু মানুহৰ যি সংঘাত হয় তেওঁৰ লগত বহুত কাহিনী এনেকুৱা আছে আমি আগৰ ইণ্টাৰভিউটো জানিছোঁ। হয়তো ছাৰে যদি ইয়াৰ ওপৰত কয় মানে শেষেই নহ'ব, নেভাৰ এণ্ডিং প্ৰচেছ টাইপৰ। ছাৰ যিহেতু এতিয়া কিমান বছৰ কেৰিয়াৰ ছাৰ আপোনাৰ হাতীৰ? মই হাতীৰ লগত প্ৰায় দুকুৰি বছৰ হ'ল, চাৰি চল্লিছ বছৰ। হয়, চল্লিছ বছৰ। তাৰমানে ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মোৰ প্ৰফেচাৰ আছিলে ডক্টৰ সুভাষ চন্দ্ৰ পাঠক বুলি, তেওঁ অসমৰ হাতী ডক্টৰ আছিলে। তো মই ছাৰৰ বেগটো লৈ পাছে পাছে যোৱা, তেনেকৈ গৈ শিকিছিলোঁ। ধৰক সেই চল্লিছ বছৰে হ'ল, এতিয়া এতিয়া ৰিটায়াৰমেণ্টৰ সময় হৈছে, কিন্তু চাকৰিৰ পৰা ৰিটায়াৰমেণ্টটো হ'ব, কিন্তু হাতীৰ বিভিন্ন এক্টিভিটিতটো জড়িত হৈ থাকিবই লাগিব। ছাৰ এতিয়া বৰ্তমানলৈকে আপুনি কিমান হাতীৰ লগত মানে আপুনি তেনেকৈ কাম কৰিছে? ধৰক এতিয়া আই থিংক মই ক'ৰবাত ৰিপৰ্ট পাইছিলোঁ 7,000ৰ ওপৰত, বহুত বেছি হ'ব। কাৰণ কিয়, মানে একেটা হাতীকে মই বছৰটো চাৰিবাৰো চাওঁ। অন এন এভাৰেজ মই আগতে আছিলে ধৰক প্ৰায় 600-700 হাতী মই চাওঁ এতিয়াও বছৰি, বছৰি অলপ বেছিয়ে হয় আজিকালি। কিন্তু তাৰে ভিতৰত ৰিপিটেশ্যন হয়, কিন্তু মই মানে কানেকশ্যন উইথ এলিফেণ্ট এনেকুৱা হয়। আৰু অভাৰঅলটো আজি ধৰক 40 বছৰে এনেকে চলি আছে। হয়তো ষ্টাৰ্টিং ডে বিলাকত ইমান হাতী কম মই চাব পোৱা নাছিলো, কিন্তু আৰু অন এন এভাৰেজ 500 মান ধৰিব পাৰে ইয়াৰলি 500 অভিজ্ঞতা আছে আপোনাৰ, আৰু তেনেকে বন্য জীৱ জন্তু কিহৰ লগত আপোনাৰ মেক্সিমাম টাচ আছে? মোৰ মেক্সিমাম অসমত তো হাতীৰ লগত বা অন্য জীৱ জন্তুৰ লগতো হৈছে, তেনেকে বাহিৰৰ ষ্টেটবিলাকতো মই হাতীৰ ওপৰত কাম কৰিছোঁ। পাছত অসমত আমি সফলভাৱে গড় স্থানান্তৰকৰণ কৰাৰ পাছত এই ধৰণৰ ৰিকুৱেষ্ট আৰু বেলেগ বেলেগ ষ্টেটৰ পৰাও আহিলে, ধৰক দুধুৱা টাইগাৰ ৰিজাৰ্ভ উত্তৰ প্ৰদেশত, তাত মই ৰাইনো ট্ৰেঞ্চলোকেট কৰিছোঁ ছাকচেছফুলি, আৰু সেইবিলাকৰ এতিয়া পোৱালি হৈছে, মোক মাতি থাকে তেওঁ। তাৰপাছত এইটো বিহাৰত বাল্মীকি টাইগাৰ ৰিজাৰ্ভ, তাতো ৰাইনো ট্ৰেঞ্চলোকেট কৰিছোঁ। আৰু মানে বহুত ৰিস্ক ল'ব লগা আছিল, কাৰণ কুনকি হাতী নাছিল, অন ফুট গৈ পেলাই শ্বুট কৰিব লগা আছিলে, বহুত ডেঞ্জাৰাছ আছিল। অসমততো আমাৰ হাতী আছে, হাতীৰ পিঠিত যাওঁ, এটা ছেফটি থাকে। তো অৱশ্যে দুধুৰাটো হাতীত গৈছিলোঁ, কিন্তু মানে বাল্মীকিত যিকেইটা তিনিটা চাৰিটামান হাতী আনিছিলে তেওঁলোকৰ অভিজ্ঞতা নাই, গতিকে এটা মতা হাতী আনিলে, গড় এটা আহিছিলে নেপালৰ ফালৰ পৰা বানপানীত ভাঁহি, তো তাক ৰেস্কিউ কৰিবলৈ যাওঁতে হাতীকেইটাই ইমান নাৰ্ভাছ হ'ল, কাৰণ এইখানে এনেকুৱা জীৱ সিহঁতে কেতিয়াও দেখা নাই না। তাৰপাছত নিজৰ ভিতৰতে যুদ্ধ বিগ্ৰহ লাগি পেট ফুটাই দিলে ইটোৱে সিটো, মানে সেই এনেকুৱা মাৰপিট কাজিয়া। তো মাটিত মানে খোজকাঢ়ি গৈ পেলাই মই ট্ৰেংকুলাইজ কৰি মই নাম দিছিলো, তাৰ নাম প্ৰিন্স, যিটো সি ইয়ং মেল হেৰি আছিলে গড়। এতিয়া সেইটো পাটনা জুত আনি ৰাখিছে সিহঁতে, তাতে আছে। তো ছাৰ আমাৰ লগত কথা পতাৰ, এইখিনি আমাক ডাটা শ্বেয়াৰ কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু ছাৰৰ লগত যিহেতু মই ছাডেনলি কালি আমাৰ অতিথি হিচাপে ৰাতি মনোহাৰী ৰিজৰ্টত থাকিলে, গতিকে মোৰ এটা সৌভাগ্য হ'ল ছাৰক লগ পোৱাৰ, আৰু ছাৰৰ পৰা ইমানখিনি কথা জানিব পাৰিলোঁ, বহুত ভাল লাগিছে। আৰু ছাৰে আমাক ইমানখিনি সময় দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ দিছোঁ। ছাৰ মোৰ লাষ্ট এটা, মই যিহেতু এই ভিডিঅ' এটা আপোনাৰ লগত কথা বাৰ্তা আলোচনা কৰিছোঁ, আৰু এই ভিডিঅ'টো মই ছ'চিয়েল মিডিয়াত ধৰক ফেচবুক আৰু মোৰ ইউটিউবত দিম, আৰু মই বিচাৰোঁ আপোনাৰ পৰা জনসাধাৰণলৈ এটা ছ'চিয়েল মেছেজ আপুনি কি দিব বিচাৰে আমাৰ জনসাধাৰণলৈ, বা উঠি অহা যামলৈ আপুনি এটা ছ'চিয়েল মেছেজ কি দিব বিচাৰে? একচুৱেলি মেছেজ দিব পৰা ইমান
মানে লেভেল মোৰ আছে নাই ষ্টেক মই নাজানো, কিন্তু মই ধৰক এইকেইটা বছৰত মই যিটো দেখিলো যে আমাৰ এখনে সৰু পৃথিৱী, এটা এটা সময়ত আমি বহুত ডাঙৰ পৃথিৱী কৈছিলো, কিন্তু এখন সৰু আমাৰ পৃথিৱী দি ব্লু প্লেনেট, এই আমাৰ আৰু দ্বিতীয় যিমানে বিচাৰি নুফুৰক এইখনৰ প্লেনেটৰ বাহিৰত আমাৰ প্লেনেট নাই, আমি এই প্লেনেটখনক হেলদি কৰি ৰাখিব লাগিব। তাৰে কাৰণে আমাৰ এনেকুৱা নহয় চৰকাৰে কিবা কৰি দিব, আমি প্ৰত্যেকেই, কাৰণ চৰকাৰ কোনোবা মুখ্যমন্ত্ৰী কোনোবা প্ৰধানমন্ত্ৰী আজি আছে কালি নাথাকে, কিন্তু আমি আমাৰ নেক্সট জেনেৰেশ্যন থাকিব, জনসাধাৰণ থাকিব, আজি কোনোবা ৰজা হৈছে কালি তেওঁ প্ৰজা হ'ব, কিন্তু এই প্লেনেটখন আমি ৰক্ষা কৰিব লাগিব। ৰক্ষা কৰাৰ কাৰণে সৰু সৰু অৱদান আমি সকলোৱে দিব লাগিব, যিমান পাৰি আমাৰ যিটো কাৰ্বন ফুটপ্ৰিণ্ট সেইটো কমাব লাগিব। কাৰ্বন ফুটপ্ৰিণ্ট মানে আননেচেচাৰী এ চি লগাই থোৱা, আননেচেচাৰী গাড়ীত উঠি যোৱা, আননেচেচাৰী আমাৰ যিবিলাক তাৰমানে তেনেকুৱা ধৰণৰ কাম, আমি য'ত পাৰি খোজকাঢ়িব লাগে বা এটলিষ্ট মেক্সিমাম চাইকেল চলাব লাগে, আমি কাৰ যিবিলাক ফচিল ফুৱেল পেট্ৰল বা কয়লা এইবিলাক যিমান পাৰি কম জ্বলাব লাগে, বা ৰিপ্লেচমেণ্ট হিচাপে আমি ধৰক চ'লাৰ পাৱাৰ, এতিয়া গভৰ্ণমেণ্টে ছাবচিডিও দিছে চ'লাৰ পাৱাৰ, উইণ্ড পাৱাৰ আমাৰ ইয়াত নহয়, আমি এইবিলাক ব্যৱহাৰ কৰিব লাগে যাতে ফচিল ফুৱেলৰ বাৰ্ণিংটো কম হয়, কাৰ্বন ফুটপ্ৰিণ্টটো কম হয়, যিমান পাৰি আমি গছ ৰুব লাগে। আৰু এই অকল ৰাস্তাৰ কাষত গছ ৰুই ফটো তুলিলে নহ'ব, আমি যিবিলাক আমাৰ এতিয়া বানপানী লৈ পেলাই ডাঙৰ ইছ্যু হৈছে আমাৰ মান আমাৰ কাৰণে হৈছে, কাৰণ কেচমেন এৰিয়াবিলাকত নদীৰ যিবিলাক হেৰি ষ্টাৰ্ট কৰে য'ত নদীবিলাকৰ পৰা ওলাই উৎপত্তিস্থলত, চাৰিওফালে গছ গছনিবিলাক কাটি চাফা কৰি পেলাইছে, বৰষুণ দিয়াৰ লগে লগে হুৰা হুৰে পানী নামি আহে, লগতে বোকা আহে, পলস আহে, আহি গোটেই নদীটো পুত যায়। তো সেইবিলাকত আমি মেছিভ আমি মুভমেণ্ট কৰিব লাগে গছ পুলি ৰোৱা। আমাৰ যিবিলাক অভ্যাস আছে প্লাষ্টিকৰ অতিমাত্ৰা ব্যৱহাৰ, আমি এইটো প্লাষ্টিকৰ যুগ, প্লাষ্টিকৰ ব্যৱহাৰ হ'বই, কিন্তু আমি যিমান পাৰি প্লাষ্টিকৰ ব্যৱহাৰটো কমাব লাগে। প্লাষ্টিকৰ ব্যৱহাৰ কমালে বজাৰত যেতিয়া যাওঁ, আমাৰ যিবিলাক আগতে কণ্টি মোনা আছে বজাৰ কৰা মোনা, মোৰ গাড়ীত সদায় থাকে, মোনাখন লৈ গ'লে একো অসুবিধা নাই, আপুনি অন্তত ভেজিটেবলখিনি মোনাত একেলগে আনিব পাৰে, মাছ মাংসটো প্লাষ্টিকৰ থোঁহাত দিব। মই এনেকুৱা কোৱা নাই যে প্লাষ্টিক একেবাৰে বৰ্জন কৰক, কিন্তু কমাওক য'ত পাৰি। এতিয়া আপোনালোকে হোটেলত আইনাৰ বটল দিছে, খুব এপ্ৰিচিয়েবল, কাৰণ যিমানে এই প্লাষ্টিকৰ মানে এতিয়া সমুদ্ৰ প্লাষ্টিকৰ কণাৰে ভৰি পৰিছে, আৰু কৈছে যে 2050 চনত মানে আমাৰ সাগৰবিলাক প্লাষ্টিকৰ সাগৰ হ'ব যদি এই গতিত গৈ থাকে। আমি প্লাষ্টিকৰ ব্যৱহাৰ কমাব লাগিব, সকলোৱে সজাগ হ'ব লাগিব, আৰু য'তে ত'তে মানে এই চিপছ খাই কিবা খাই য'তে ত'তে এইবিলাক আমি পেলাই দিওঁ, সেইবিলাক আমি বন্ধ কৰিব লাগিব। আমাৰ ৰাস্তা ঘাটবিলাক চাফ চিকুণকৈ ৰাখিলে দেখিবলৈ ভাল হয়, আৰু এতিয়া ধৰক টুৰিজিমৰ যুগ আহিছে, গোলকীকৰণৰ যুগ, গোটেই পৃথিৱীৰ মানুহ আহে, তেওঁলোকে চাফ চিকুণ দেখিলে আমাক আমাক ভাল পাব, তেওঁলোকে আমাৰ ওপৰত ইম্প্ৰেশ্যনটো ভাল হ'ব, আৰু তেওঁলোকে আৰু বেছিকে আহিব, আৰু আহিলে অকল আপোনালোকে হোটেল চলাই আছে, অকল আপোনালোকৰ বেনিফিট নহয়, ৰাস্তা ৰিক্সাৱালাটোৰো বেনিফিট, সকলোৰে বেনিফিট, টুৰিজিম ইণ্ডাষ্ট্ৰী এটা ডাঙৰ ইণ্ডাষ্ট্ৰী, গোটেই পৃথিৱী আজি টুৰিজিম ইণ্ডাষ্ট্ৰীৰ ওপৰত মানে যথেষ্ট গুৰুত্ব দিছে। আমি অসমত আমি সঁচাকে দিব পৰা নাই, আমাৰ অকল কাজিৰঙা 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 হৈ আছে, বেলেগ একো নাই, বাকীবিলাক বস্তু আমি মানে শ্ব'কেচ কৰিব পৰা নাই। গতিকে আমি প্ৰত্যেকটা কথাতে পজিটিভ হ'ব লাগে। আমাৰ ভিতৰত ধৰক এই হিন্দু মুছলিম বা কিবা এইবিলাক কমিউনেল কিবা কিবি এইবিলাক এইবিলাকৰ এইবিলাক অবসলেট বস্তু, এইবিলাক একচুৱেলি অবসলেট বস্তু, এতিয়া আৰু সেইবিলাক বিষয় নহয়, আৰু এই জাতিভেদ প্ৰথা কিবা এইবিলাক চব উঠাই দিব লাগে, মানুহে ত্যাগ কৰিব লাগিব মনৰ পৰা, মনৰ পৰা ত্যাগ কৰিব লাগিব, তেতিয়াহে যাব সমাজখন সুন্দৰ হ'ব লাগে, আৰু আমি সকলোৱে ভালকে থাকিব লাগে। সেইটোৱে মোৰ মেছেজ যে আমাৰ এই সুন্দৰ পৃথিৱীখন আমি সুন্দৰকৈ ৰাখো আহক, সকলোৱে চিন্তা কৰক আৰু নিজৰ প্ৰত্যেকটো পদক্ষেপ ৰাতিপুৱা সাৰ পৰাৰ লগে লগে আৰু ৰাতি শোৱাৰ সময়লৈকে ক'ত কিমান আমি কম ডেমেজ কৰিব পাৰোঁ, হা এইটো আমি চবে চাব লাগে। আৰু জনসংখ্যা নিয়ন্ত্ৰণটো এটা ডাঙৰ ইছ্যু, সেইটো মোৰ আমাৰ চৰকাৰী বা যিসকলে সিদ্ধান্ত লয় বিভিন্ন ধৰণৰ তেওঁলোকলৈ মোৰ এপিল যে জনসংখ্যা নিয়ন্ত্ৰণ কৰিব লাগে, কাৰণ সেইটোৱে মেইন ৰুট অফ অল মেলেডি, সকলো বেমাৰৰ মূল কাৰণ হ'ল জনসংখ্যা বৃদ্ধি। জনসংখ্যা কমালে স্বাধীনতাৰ সময়ত ভাৰতবৰ্ষত আছিলে
33 কোটি মানুহ আজি 143 কোটি আছে আৰু যেতিয়া আনডিভাইডেড আসাম স্বাধীনতাৰ সময়ত আনডিভাইডেড আসামৰ জনসংখ্যা আছিল 30 লাখ আজি অকল গোটেই ডাঙৰ ষ্টেট বিলাক যোৱাৰ পাছতো অকল অসমৰ জনসংখ্যা 3.5 কোটি সো অসমৰ নিচিনা এখন ফ্ৰেজাইল ইকোসিস্টেম নদী পাহাৰ ইয়াত ইমান মানুহ থাকিব নোৱাৰে ইমান মানুহৰ কাৰণে উপযুক্ত নহয় ইয়াত যিমান মানুহ বেছি হব সিমানে প্ৰাকৃতিক দুৰ্যোগ হব আজিকালি আমি মানে এতিয়া দেখিছো যে কিছুমান ঠাইত যদি নেকি এতিয়া প্ৰাকৃতিক দুৰ্যোগ এনেকুৱা ধৰণৰ প্ৰাকৃতিক দুৰ্যোগ হৈছে মানে বহু বহু মানুহ মৰিছে গতিকে আমি নিজে নিজে আমাৰ আজি যদি সকলোৱে এইটো সিদ্ধান্ত লয় বা চৰকাৰে কিবা মেকানিজম কৰে আজিৰ পৰা 20 years 25 years ডাউন দ্য লাইন আমি ৰিজাল্ট দেখিবলৈ পাওঁ ইমিডিয়েটলি ৰিজাল্ট দেখিবলৈ নাপাওঁ সময় লাগিব কিন্তু ৰাইজে সজাগ হ'ব লাগিব তেতিয়া তো ধন্যবাদ সকলোকে আৰু ছাৰক বিশেষকৈ ধন্যবাদ আজি এই সময়কণ মোৰ লগত শ্বেয়াৰ কৰাৰ কাৰণে লগতে আপোনালোকৰ লৈ মই এটা ইনফৰ্মেটিভ বাৰ্তা এটা আনিব পাৰিছোঁ বুলি ভাবিছোঁ আৰু ছাৰ আপোনাৰ পৰা মই আশীষ বিচাৰিছোঁ আৰু ভৱিষ্যতে আকৌ আমাৰ এই প্ৰচেষ্টা সফল হওক ৰাইজৰ ওচৰলৈ মেছেজ দিব পৰা হয় ধন্যবাদ লগ পাম আৰু